Welcome back to my new channel, Soike Assamis Blog. Soike Assamis Blog, সকলোকে আকৌ এবাৰ স্বাগতম থাকিলে আৰু এতিয়া মই আছো বাগানৰ মাজত মানে গৈ আছো টেঙা পানী তো নগাঁৱৰ টেঙা পানী তো আপোনালোকে চাই থাকক টেঙা পানীৰ সকলোবোৰ আৰু এতিয়া আমি আছো ইয়া বাগানৰ মাজত আৰু মোৰ লগত আছে এটো হয় মোৰ ভতিজা হৰজিৎ মোৰ লগত যাবা না আৰু এইফালে বনি আছে খানা আৰু এইফালে ওপৰত চলি আছে কাম আৰু সকলোবোৰ সন্ধ্যাৰ সাতটা আৰু এইফালে চলি আছে কাম